মৰিগাঁওত কি হৈছিল আমি এজন পাঠা বুলি এজন অপরাধীক পালো এগৰাকী সৰু ইছলাম ধৰ্মক বিশ্বাস কৰা 9 বছৰীয়া ছোৱালী এটা পোহনিয়া চৰাই এটা তাই দুদিন আগতে এটা চৰাই পুহিছে সেই চৰাইটুক জামুন খোৱাবৰ কাৰণে ৰাতিপুৱা উলাই গৈছে এই মানুহজনে পিছপালৰ পৰা দেখি প্ৰথম মানুহ ছোৱালীজনীক মাৰি পেলাইছে প্ৰথম ছোৱালীজনীক মাৰিছে মাৰি পেলাই বোথ সাইডত ছোৱালীজনীক ধৰ্ষণ কৰিছে বোথ সাইডত ভেজিনাল এণ্ড এনেল দুইটা সাইডত ধৰ্ষণ কৰিছে এতিয়া সেই মানুহজনক কোনে আইন বুজাব যেতিয়া পাইছে পলাইছে পুলিচক কামুৰিব পুলিচক পলাব এই মানুহবিলাকতো মানুহ হৈ থকা নাই উন্মাদ আৰু উন্মাদৰ লগত যেতিয়া পুলিচে ডিল কৰিব তেতিয়া পুলিচ সাৱধান হ'ব লাগিব মানুহজনে যদি পলাব খোজে তথাপিতো এই উন্মাদজনক আমি মাৰি পেলোৱা নাই কাৰণ উই ডোণ্ট হেভ ৰাইট কিন্তু যেতিয়া আমাৰ কাষ্টডিৰ পৰা মানুহজন পলাইছে তেওঁক ভৰিত গুলি চলাই ৰখাব লাগিব কাৰণ যদি মানুহজন পলাই গুচি গ'লহেঁতেন আমি ক'তো মুখ উলিয়াব নোৱাৰিলোহেঁতেন যে এনেকুৱা জঘন্য অপৰাধী এজনক আপোনালোকে কিয় পলাই যাব দিলে গতিকে মই ভাবোঁ যে এনেকুৱা যদি মেছেজ সদনৰ পৰা যায় যে চি আৰ পি চিত থকা পাৱাৰ এটাও আমি এক্সাৰচাইজ কৰিব নোৱাৰোঁ ইয়াত ছেকশ্যন 46 ডেট ইজ এ ল অম্বেদকাৰ ডাঙৰীয়াই যি ল বনাইছে সেই লৰ অধীনত এই বিধি হৈছে সংবিধানৰ অধীনত যদি ছেকশ্যন 46ত পুলিচক পাৱাৰ দিয়াৰ পিছতো যদি পুলিচক আমি কওঁ যে আপোনালোক এক্সাৰচাইজ নকৰিব অহাকালি এইখন সদনে প্ৰশ্ন কৰিলেহেঁতেন যে পাঠাক আপোনালোকে কিয় পলাব দিয়ে।